আজিৰ এই ভিডিঅ'টোত ক্লাছ নাইন ছ'চিয়েল চাইন্সৰ ইতিহাসৰ লেচন নম্বৰ টু ভাৰতীয় জাতীয় কুৱেশ্যন আনচাৰখিনি আমি আলোচনা কৰিম তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এক নম্বৰ লেচনটো যদি কুৱেশ্যন আনচাৰখিনি কৰা নাই ডেছক্ৰিপশ্যনত লিংক দি আছে তাত ক্লিক কৰি চাই ল'ব পাৰিবা আৰু যদিহে বিচাৰি নোপোৱা মোক কমেণ্ট কৰি সুধিবা কোনটো পথৰ কুৱেশ্যন আনচাৰ তোমালোকক লাগে ইয়াত দি আছে অতি চমু উত্তৰ বা চমু প্ৰশ্নৰ উত্তৰ এক নম্বৰটো দি আছে ভাৰতীয় জাতীয় পদৰ উন্মেষণৰ প্ৰধান প্ৰথম কাৰকটো কি আৰু কৈছে যে সময় উল্লেখ কৰি লিখিবলৈ দিছে ইয়াৰ এনাৰটো তোমালোকে যদিহে কিতাপখনৰ ভালদৰে পঢ়া ইয়াৰ এন্সাৰটো পাবা এনচাৰটো হ'ব পাশ্চাত্য শিক্ষাৰ প্ৰভাৱে হ'ল ভাৰতীয় জাতীয়বাদৰ জাতীয়তাবাদৰ উন্মেষণৰ প্ৰথম বা প্ৰধান কাৰক সময়খিনি আছিল ঊনবিংশ শতিকাৰ প্ৰথমাৰ্ধ সময় উল্লেখ কৰিবলৈ লৈছিল গতিকে সময়খিনি হ'ব ঊনবিংশ শতিকাৰ প্ৰথমাৰ্ধ দুই নম্বৰ কুৱেশ্যন দি আছিল আনন্দমঠ উপন্যাসৰ ৰচিয়তা কোন মানে আনন্দমঠ উপন্যাসখন কোনে ৰচনা কৰিছিল এনেদৰে পৰীক্ষা লাগিব পাৰে ইয়াৰ আনচাৰটো আপোনাৰ ছাব্বিছ নম্বৰ পিছত দিয়া আছে এন্সাৰটো হ'ব আনন্দমঠ উপন্যাসৰ ৰচিয়তাজনৰ নাম হ'ল বংকিম চন্দ্ৰ চত্ৰোপাধ্যায় বংকিম চন্দ্ৰ চত্ৰোপাধ্যায় নেক্সট তিনি নম্বৰ কুৱেশ্যন দি আছে ছাৰে জাহাছে অ গীতৰ গীতিকাৰখন দুই নম্বৰ কুৱেশ্যন এটা ছাব্বিছ নম্বৰ পিছত দিয়া আছে তিনি নম্বৰ দি আছিল চাৰে জাহাছে আচ্ছা গীতৰ গীতিকাৰখন চাৰ এ জাহাছেজনৰ নাম লিখিবলৈ দিছিল ইয়াৰ সাতাইছ নম্বৰ দি আছে আনচাৰটো হ'ব চাৰ এ জাহাছেকাৰজনৰ নাম হ'ল মহম্মদ ইকবাল উত্তৰটো হ'ব মহম্মদ ইকবাল চাৰি নম্বৰ কুৱেশ্যন দি আছে ভাৰতত পোনপ্ৰথম ৰেল যাতায়ত কেতিয়া আৰু ক'ত সূচনা আছিল খুলিছে এতিয়া আৰু ক'ত সূচনা হৈছিল লিখিবলৈ দিছে ইয়াৰ আনচাৰটো কেইটাখনৰ ছাব্বিছ নম্বৰ পিছত দিয়া আছে এনচাৰটো হ'ব ওঠৰশ তেৱন্ন খ্ৰীষ্টাব্দত ভাৰতত বোম্বাই আৰু থানাইৰ মাজত পোনপ্ৰথম ৰেল যাতায়াত ব্যৱস্থাৰ সূচনা হৈছিল পাঁচ নম্বৰ কুৱেশ্যন দি আছে ভাৰতত পোনপ্ৰথম টেলিগ্ৰাফ ব্যৱস্থা এতিয়া আৰু ক'ত সূচনা হৈছিল ইয়াৰ আনচাৰটো কেইটাখনৰ ছাব্বিছ নম্বৰ পিছত দিয়া আছে এনচাৰটো হ'ব ওঠৰশ ঊনচল্লিছ খ্ৰীষ্টাব্দত কলিকতা আৰু ডায়মণ্ড হাৰবাৰৰ ডায়মণ্ড হাৰ্বাৰৰ মাজত পোন প্ৰথম টেলিগ্ৰাফ ব্যৱস্থা হৈছে ছয় নম্বৰ কুৱেশ্যন দিয়া আছে ভাৰতত পোনপ্ৰথম চপাশাল ক'ত কেতিয়া স্থাপন হৈছিল মানে ভাৰতত প্ৰথমবাৰৰ বাবে চপাশাল ক'ত আৰু কিমান চনত বা কেতিয়া স্থাপন কৰা হৈছিল সুধিছে ইয়াৰ আনচাৰটো কেইটা ঊনত্ৰিশ নম্বৰ পেজত দিয়া আছে ধুনীয়াকৈ বিচাৰিলে পাই যাব আনচাৰটো হ'ব ভাৰতত পোনপ্ৰথম চপাশাল সোতৰশ সাতানব্বৈ খ্ৰীষ্টাব্দত শ্ৰীৰামপুৰত স্থাপন কৰা হৈছিল ক'ত স্থাপন কৰা হৈছিল শ্ৰীৰামপুৰত সাত নম্বৰ কুৱেশ্যন দিয়া আছে কলিকতাৰ প্ৰেছিডেঞ্চি কলেজ নাম প্ৰথমে কি নামেৰে ক'ত প্ৰতিষ্ঠিত কৰা হৈছিল কলিকতাৰ প্ৰেছিডেঞ্চি কলেজখন প্ৰথমতে কি নামেৰে আৰু ক'ত প্ৰতিষ্ঠিত কৰা হৈছিল সুধিছে ইয়াৰ এন্সাৰটো কিতাপখনৰ ত্ৰিছ নম্বৰ পেজত দিয়া আছে ইয়াৰ এন্সাৰটো হ'ব কলিকতা প্ৰেছিডেঞ্চি কলেজ প্ৰথমে হিন্দু কলেজ নামেৰে ওঠৰশ সোতৰ খ্ৰীষ্টাব্দত কলিকতাত প্ৰতিষ্ঠিত কৰা হৈছিল কি নামেৰে প্ৰতিষ্ঠিত কৰা হৈছিল হিন্দু কলেজ নামেৰে ওঠৰশ সোতৰ খ্ৰীষ্টাব্দত নেক্সট দিয়া আছে আঠ নম্বৰ লৰ্ড উইলিয়াম বেণ্টিংকৰ দুটা উল্লেখযোগ্য সমাজ সংস্কাৰৰ বিষয়ে লিখিবলৈ দিছে মানে লৰ্ড উইলিয়াম বেণ্ডিঙে কৰা এটা সমাজসেৱাৰ বিষয়ে সমাজ সংস্কাৰৰ বিষয়ে লিখিবলৈ দিছে ইয়াৰ এনচাৰটো এটা আপোনাৰ ঊনত্ৰিছ নম্বৰ পিছত শেষৰ ফালে দিয়াই আছে এন্সাৰটো হ'ব লৰ্ড উইলিয়াম বেণ্ডিংকৰ দুটা উল্লেখযোগ্য সমাজ সংস্কাৰ ফল সতীদাস প্ৰথা বন্ধ কৰা প্ৰথমটো হ'ল সতীদাস প্ৰথা বন্ধ কৰা আৰু দ্বিতীয়টো হ'ল স্ত্ৰী শিক্ষাৰ বিস্তাৰক মনোযোগ দিয়া লৰ্ড উইলিয়াম বেণ্ডিঙে কি কৰিছিল সতীদাস প্ৰথাটো বন্ধ কৰিছিল আৰু স্ত্ৰী শিক্ষা মানে মহিলাসকলৰ শিক্ষাৰ বেছি গুৰুত্ব দিছিল ন নম্বৰ কুৱেশ্যন দি আছে ভাৰতীয় সংবাদপত্ৰৰ ইতিহাসৰ প্ৰথমখন বাতৰি কাকত কি ভাৰতীয় সংবাদপত্ৰৰ ইতিহাসৰ প্ৰথমখন বাতৰি কাকত কি সুধিছে ইয়াৰ আনচাৰটো এতিয়া ষোল্লশ ছয়ত্ৰিছ নম্বৰ পিছত দিয়া আছে আনচাৰটো হ'ব ভাৰতীয় সংবাদপত্ৰৰ ইতিহাসৰ প্ৰথমখন বাতৰি কাকত হ'ল বেংগল বাজেট ইয়াৰ আনচাৰটো চৌত্ৰিছ নম্বৰ পূজাত দি আছে উত্তৰটো হ'ব বেংগল বাজেট আৰু এই বাতৰিকাক বাতৰি কাকতখন কিমান খ্ৰীষ্টাব্দত মানে উলিওৱা হৈছিল উত্তৰটো হ'ব ওঠৰশ সোতৰশ আশী খ্ৰীষ্টাব্দ এয়াৰ পিছৰ কুৱেশ্যন এন্সাৰ ভিডিঅ' পাৰ্টটোত চাব পাৰিব ডেছক্ৰিপশ্যনত লিংক দিয়াই থাকিব